নমস্কাৰ এই বিশেষ সম্প্ৰচাৰলৈ মই সৰবে আপোনালোকক স্বাগতম জনাইছো এটা অতি নিখংক কাণ্ড আপোনালোকক জনাব বিচাৰিছো খবৰটো আহিছে নাজিৰাৰ পৰা অসম আৰক্ষীৰ এগৰাকী মহিলা আৰক্ষী বিষয়ৰ ঘৰত এগৰাকী বনকৰা মহিলাক নিখংকভাৱে অতি জঘন্যভাৱে অকথ্য নিৰ্যাতন চলোৱা হৈছে গাত গৰম পানী ঢালি বাথৰুমৰ ভিতৰত বন্দী কৰি অকথ্য নিৰ্যাতন চলাইছে আৰু অভিযোগ আহিছে নাজিৰাৰ এগৰাকী আৰু মহিলা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে যাৰ ঘৰত অনিমা প্ৰজা নামৰ মহিলা বনকৰা মহিলাগৰাকীৰ ওপৰত অকথ্য নিৰ্যাতন চলাইছে শুভলক্ষ্মী দত্তই তেওঁক গাত গৰম পানী ঢালি দিয়া হৈছে আৰু তেখেতক বাথৰুমৰ ভিতৰত বন্দী কৰি অকথ্য নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে এনে অভিযোগ অসম আৰক্ষীৰ বিষয়াৰ বিৰুদ্ধে এইটো কিন্তু প্ৰথম নহয় বিভিন্ন ধৰণৰ বিতৰ্কই জোকাৰি গৈছে অসম আৰক্ষীক সেই ক্ষেত্ৰত আপোনালোকে ঘুচকুৰ আৰক্ষীৰ বিষয়ে কথা ক'ব বিচাৰিলেও হ'ব বা জোনমণি ৰাভাৰ দৰে হত্যাকাণ্ডৰ কথা প্ৰসংগত আনি আনিব পাৰি এই বৰ্তমান সময়খিনিত বিভিন্ন ধৰণৰ এনে ঘটনা সংঘটিত হৈ আহিছে অসম আৰক্ষীৰ ভিতৰ চৰাত কিন্তু এই এনেধৰণৰ ঘটনাই অসম আৰক্ষী আৰু ৰাইজৰ মাজত যোনটো দূৰত্ব সেইটো অধিক বঢ়াই তুলিছে বুলি আমি ক'ব পাৰোঁ বা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ থাকিলে ৰাইজ আৰু আৰক্ষীৰ মাজত দূৰত্ব বাঢ়ি যোৱাটো স্বাভাৱিক এইখিনিতে ক'ব বিচাৰিছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গৃহ বিভাগৰ দায়িত্ব লোৱাৰ পিছতেই ডিজিপি অফিচত উপস্থিত হৈ অসম আৰক্ষীক স্বচ্ছৰ নিকা কৰাৰ বাবে সংকল্প লৈছিল যাৰ বাবে প্ৰতিজন আৰক্ষী বিষয়াক তেওঁ কৈছিল ইনফেক্ট ডিজিপিয়েও কৈছিলে যে সকলো স্বচ্ছ হ'ব লাগে নিকা হ'ব লাগে ৰাইজ আৰু আৰক্ষীৰ মাজত যাতে দূৰত্ব বৃদ্ধি নাপায় তাৰ বাবে তেওঁলোক সকলোৱে নিকাভাৱে নিজৰ কাম কৰিব লাগে কিন্তু তেনে ক্ষেত্ৰতেই বিভিন্ন ধৰণৰ অভিযোগ অসম আৰক্ষীৰ বিৰুদ্ধে আহি আছে আৰু বিশেষকৈ বনকৰা মহিলাক নিৰ্যাতন চলোৱাৰ ঘটনা ইয়াৰ পূৰ্বেও অসম আৰক্ষীৰ বিভিন্ন বিষয়াৰ ঘৰত ঘটি আছে আৰু এই ঘটনা পুনৰ ঘটিল নাজিৰাত শুভলক্ষ্মী দত্ত নামৰ আৰক্ষী মহিলা আৰক্ষী বিষয়াগৰাকীয়ে তেওঁৰ ঘৰত থকা অনিমা প্ৰজা নামৰ বনকৰা মহিলাক অকথ্য নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে যাৰ বিৰুদ্ধে নাজিৰা থানাত ইতিমধ্যেই গোচৰ তৰিছে ভুক্তভোগীয়ে আৰু যাৰ ঘৰত অকথ্য নিৰ্যাতন চলিছে শুভলক্ষ্মী দত্ত তেওঁৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বৰ বাবে ইতিমধ্যেই তাৰ নাজিৰাবাসী ৰাইজে দাবী তুলিছে বিশেষকৈ আটছাই এই বিষয়টোত অধিক গুৰুত্ব দিছে আটছাই কৈছে যে দোষীয়ে শাস্তি পাব লাগিব কি কেনেধৰণে এগৰাকী আৰক্ষী বিষয়াৰ ঘৰতেই এজন সাধাৰণ মহিলা বনকৰা মহিলাৰ ওপৰত এনেদৰে অকথ্য নিৰ্যাতন চলিল তাৰ কাৰণ কি বা এনেধৰণৰ নিৰ্যাতন চলাব পাৰে নেকি আৰু বাৰম্বাৰ অসম আৰক্ষীৰ এনে বিতৰ্কই কিন্তু অসম আৰক্ষী আৰু ৰাইজৰ মাজত যোনটো একতা আছে বা ৰাইজৰ লগত যোনটো দূৰত্ব সেইটো বাঢ়ি বাঢ়ি গৈ আছে আৰু এইখিনিতে প্ৰশ্ন হয় যে এনে স্মাৰ্ট আৰক্ষীৰ অসম আৰক্ষীৰ যোনটো স্মাৰ্ট আৰক্ষী বুলি কৈছে এটা নতুনকৈ এনে অস্মাৰ্ট কাণ্ডই কিন্তু সকলোকে ভবাই তুলিছে যে অসম আৰক্ষী হাতত আমি কিমান সুৰক্ষিত অসম আৰক্ষীৰ হাতত আমি কিমান সুৰক্ষিত সেইটো এটা অতি ডাঙৰ প্ৰশ্ন আজিৰ তাৰিখত উঠিবলৈ ধৰিছে আৰু ইনফেক্ট ডিজিপিয়েও নিজে পোষ্ট কৰিছে কেইবাবাৰো বহুকেইজন আৰক্ষী বিষয়াক এনেধৰণৰ কাৰণে বৰ্খাস্ত কৰা হৈছে চাকৰিৰ পৰা নিলম্বন কৰা হৈছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে কিন্তু তাৰ পাছতো একাংশ আৰক্ষী বিষয়াই নিজৰ মই মতালিৰে মুখ্যমন্ত্ৰী হওক বা ডিজিপিৰ সতৰ্কবাণীক আওকাণ কৰি তেওঁলোকে খাকী পোছাকত দাগ বা অসম আৰক্ষীত কালিমা খান্দি গৈছে তাত তেওঁলোকে কোনো ধৰণৰ কুণ্ঠাবোধ কৰা নাই তেওঁলোকে সাধাৰণ ৰাইজৰ ওপৰত বিভিন্ন ধৰণৰ নিৰ্যাতন চলাইছে যিটো আজি শুভলক্ষ্মী দত্তৰ ঘৰত ঘটিল এগৰাকী বনকৰা মহিলাৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে এতিয়া জনহিত জনসেৱাৰ্থে বস্তুটো কিমান অসম আৰক্ষীৰ ক্ষেত্ৰত মানি ল'ব পাৰি সেইটো এটা ডাঙৰ প্ৰশ্ন আৰু অকল এইটো বুলিয়ে নহয় বিভিন্ন প্ৰান্তত গাড়ীৰ পৰা ট্ৰাকৰ পৰা ঘোচ লোৱা আৰক্ষী থানাতেই ঘোচ লৈ ধৰা পৰা এনেধৰণৰ ঘটনা আমাৰ সংবাদ মাধ্যমেই হওক বা আমাৰ জৰিয়তে সাধাৰণ ৰাইজে প্ৰতিদিনে প্ৰতিখন ডিষ্ট্ৰিক্টৰ পৰা এটা নহয় এটা হ'লেও খবৰ পায় যাৰ বাবে এইটো প্ৰশ্ন ডাঙৰ প্ৰশ্ন যে আজি শুভলক্ষ্মী দত্তৰ ঘৰত যোনটো ঘটনা সংঘটিত হ'ল কাইলৈ যে বেলেগৰ ঘৰত নহ'ব বা পৰহিলৈ যে কাৰোবাৰ ঘৰত নহ'ব বেলেগ এজন আৰক্ষী বিষয়াৰ ঘৰত সেইটো কিন্তু আপুনি বা মই নুই কৰিব নোৱাৰোঁ আৰু এই ঘটনাটোত এতিয়া অসম আৰক্ষীয়ে বা আমাৰ মাননীয় ডিজিপি মহোদয়ে এই শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা নাজিৰা আৰক্ষী থানাই ঘটনাৰ তদন্ত কেনেকৈ আগবঢ়াই নিয়ে সেইটোৰ ওপৰত যথেষ্টখিনি গুৰুত্ব দিব যথেষ্টখিনি চাবলগীয়া আছে নাজিৰা আৰক্ষীয়ে ঘটনাটোৰ তদন্ত কেনেদৰে কৰে নে খাকী পোছাকধাৰী মানুহ কাৰণেই তেওঁ বাচি যাব তেওঁৰ বিৰুদ্ধে তদন্ত কিছু কম হ'ব বা সাৰি যোৱাৰ তেওঁৰ প্ৰচেষ্টা সাৰি যোৱাৰ কিছুমান বাট থাকিব এনেধৰণৰ বহু প্ৰশ্ন সাধাৰণ ৰাইজৰ মাজত হ'ব পাৰে আৰু এইখিনিতে জনাইছোঁ যে নাজিৰা মহকুমাৰ আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ ঘৰত সংঘটিত হৈছে এই ঘটনা আৰু পুনৰবাৰ আপোনালোক জনাব বিচাৰিছোঁ তেওঁৰ ঘৰত থকা বনকৰা মহিলা অনিমা প্ৰজাৰ ওপৰত চলিছিল অকথ্য নিৰ্যাতন তেখেতক বাথৰুমৰ ভিতৰত সুমুৱাই অকথ্য নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে আৰু তেওঁৰ গাত গৰম পানী ঢালি দিয়াৰ অভিযোগ
ভুক্তভোগীর এজাহার পুনপতিয়াকৈ শুভলক্ষ্মী দত্তর নাম উল্লেখ করেছে আর কৈছে যে মূর গাত গরম পানি ঢালি অকথ্য নির্যাতন চলা হয়েছিল আর ইতিমধ্যেই ভুক্তভোগীর এজাহারের ভিত্তিত গোচর রুজু হয়েছে নাজিরা থানাত আর ঘটনার তদন্ত উচিত তদন্ত করবলে দাবি জানাইছে আটচাই লগতে নাজিরাবাসী রাইজে এই ঘটনার এতিয়া প্রশ্ন হয়েছে যে রাইজে এই বস্তু জানিব বিচাৰিছে যে এতিয়া শুভলক্ষ্মী দত্তর বিরুদ্ধে কি ব্যবস্থা গ্রহণ করব আরক্ষী প্রশাসনে বা সরকারে।